নমস্কাৰ, আজি আমি ক'বলৈ লৈছোঁ মৃত্যুৰ দুটৰূপী সন্ত্ৰাস সৃষ্টিকাৰী এক ভয়ংকৰ ভাইৰাছৰ সংক্ৰমণৰ বিষয়ে, যাৰ নাম নিপা ভাইৰাছ। আপুনি যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলৰ ভিডিঅ' দেখিছে, তেন্তে আমাৰ অন্যান্য ভিডিঅ'সমূহ চাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো টিপিবলৈ নাপাহৰিব। এই ভাইৰাছৰ প্ৰথম সংক্ৰমণ 1998 চনত মালয়েছিয়া আৰু ছিংগাপুৰত চিনাক্ত কৰা হয়। মালয়েছিয়াৰ কাম্পং চুংগাই নিপা নামৰ গাঁওখনত প্ৰথমতে গাহৰিবিলাক এই ৰোগত সংক্ৰমিত হয়। পৰৱৰ্তী সময়ত ই মানুহৰ দেহলৈও বিয়পি পৰে, যাৰ ফলত প্ৰায় 265 জন মানুহ এই ভাইৰাছৰ সংক্ৰমণত আক্ৰান্ত হৈছিল। উল্লেখযোগ্য যে প্ৰথম নিপা ভাইৰাছৰ অৱস্থিতি লক্ষ্য কৰাৰ বাবে এই গাঁওখনৰ নামেৰে এই ভাইৰাছবিধৰ নাম নিপা ৰখা হয়। সম্প্ৰতি এই ভয়ংকৰ নিপা ভাইৰাছৰ আতংকই ভাৰততো সন্ত্ৰাসৰ সৃষ্টি কৰিছে। কেৱল মাত্ৰ 2 সপ্তাহৰ ভিতৰতেই কেৰালাত 11 জন লোকে প্ৰাণ হেৰুৱালে। ইয়াৰ পূৰ্বেও 2001 আৰু 2007 চনত পশ্চিমবংগত প্ৰায় 70ৰো অধিক লোক এই ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছিল। বাংলাদেশতো এই ভাইৰাছৰ সংক্ৰমণ হোৱাৰ কথা জনা যায়। খেজুৰৰ ফল আৰু খেজুৰৰ গছৰ পৰা উলিওৱা তাৰি এই বাদুলিৰ সংস্পৰ্শলৈ অহাৰ ফলত এই সংক্ৰমণ সংঘটিত হোৱা বুলি জনা যায়। এতিয়া জানো আহক এই ভাইৰাছৰ সংক্ৰমণনো কেনেকৈ হয়। এই ভাইৰাছ সংক্ৰমিত মানুহৰ পৰা মানুহলৈ অথবা সংক্ৰমিত জীৱ জন্তুৰ পৰা মানুহলৈ বিয়পিব পাৰে। বিশেষকৈ ফল খোৱা বাদুলি, যাক ফ্ৰুইট বেট বুলি জনা যায়, ইয়েই এই ৰোগৰ প্ৰধান বাহক। এনে বাদুলিয়ে কামোৰা কোনো গছৰ ফল জীৱ জন্তু বা মানুহে খালে, নাইবা তেনে ফল খাই সংক্ৰমিত হোৱা কোনো জীৱ জন্তুৰ সংস্পৰ্শলৈ মানুহ আহিলে ই মানুহৰ দেহলৈও বিয়পি পৰে। সেয়ে এই ফলৰ বতৰত নিজে সাৱধান হোৱাৰ লগতে ওচৰ চুবুৰীয়া ল'ৰা ছোৱালীকো সাৱধান কৰি দিয়ক, যাতে গছৰ ফল মূল খাওঁতে চাই চিতিহে খায়। এই ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হোৱাৰ 5ৰ পৰা 14 দিনৰ ভিতৰত ইয়াৰ লক্ষণসমূহ প্ৰকট হ'বলৈ ধৰে। এই লক্ষণসমূহ হ'ল জ্বৰ, কাহ, মূৰৰ বিষ, উশাহ চুটি হোৱা আৰু মানসিক অস্থিৰতা। এদিন বা দুদিনৰ ভিতৰত অৱস্থা অধিক বেয়ালৈ গৈ ৰোগীজন কমা অৱস্থালৈও যাব পাৰে। গতিকে এই লক্ষণসমূহ দেখিলেই ততালিকে চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে আৰু ৰোগীক পৰিচৰ্যা কৰোঁতে হাত মোজা, মুখত মাস্ক ইত্যাদি পিন্ধি ল'ব লাগে, যাতে সংক্ৰমণৰ পৰা বাচি থাকিব পাৰি। আটাইতকৈ ভয় লগা কথাটো হ'ল এই যে এই ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হোৱা ৰোগীৰ মৃত্যুৰ হাৰ 74.5% আৰু এতিয়ালৈকে ভাৰতত এই ৰোগৰ পৰা বাচিবলৈ কোনো প্ৰতিষেধক দৰৱ নাই। গতিকে একমাত্ৰ সচেতনতাইহে এই ৰোগক মহামাৰীৰ ৰূপ লোৱাৰ পৰা বাধা দিব পাৰে। যদি আমাৰ এই ভিডিঅ'টো চাই ভাল লাগিছে, তেন্তে লাইক কৰক। এই ভিডিঅ'টোৰে আপুনি যদি সকলোকে সজাগ কৰিব বিচাৰিছে, তেন্তে ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰক। ধন্যবাদ। নমস্কাৰ।